নমস্কাৰ প্ৰথমতে সকলোকে মই সেৱা জনাইছোঁ আৰু মোৰ এই ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক আপোনালোকৰ জীৱনত প্ৰয়োজন হোৱা কেইটামান গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম গতিকে আপোনালোকে ভিডিঅ'টি অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আমি যদি জীৱনত কাৰোবাক প্ৰয়োজনতকৈ অধিক বা বেছি গুৰুত্ব দিওঁ তেতিয়া সেই গুৰুত্ব আমাৰ বাবে মূল্যহীন হৈ পৰে জীৱনত আগবাঢ়ি যাবৰ বাবে ধৈৰ্য শক্তিৰ অতিকৈ প্ৰয়োজনীয় তোমাৰ যদি বেয়া দিন চলি আছে তেন্তে ধৈৰ্য ধৰা নিশ্চয় ভাল দিনো সোনকালেই আহিব আমি মিছা কথা কৈ বেলেগক ঠগিব পাৰোঁ কিন্তু নিজক কেতিয়াও ঠগিব নোৱাৰোঁ যিজন মানুহে আনৰ সফলতাক দেখি শান্তিত থাকিব নোৱাৰে বা আনৰ সফলতাক হিংসা কৰে তেনেলোকে কেতিয়াও জীৱনত উন্নতি সাধন কৰিব নোৱাৰে বেলেগে আমাৰ বিষয়ে কি কৈছে সেই কথাত আমি বেছি গুৰুত্ব দিব নালাগে আমি সদায় নিজৰ মনৰ কথা শুনিব লাগে নহ'লে আমি এদিন নিজকেই হেৰুৱাব লাগিব ভগৱানে যদি আপোনাক আপুনি বিচৰা ধৰণৰ ধন সম্পত্তি ঐশ্বৰ্য সকলো দিছে তেন্তে আপুনিও বেলেগক কিবা এটা দিবলৈ বা বেলেগক সহায় কৰিবলৈ কুণ্ঠাবোধ নকৰিব এখন অৰণ্যত যেনেকৈ দেখিবলৈ ভাল পোনপোন গছবিলাকৰ ওপৰত মানুহৰ চকু বেছি পৰে ঠিক তেনেদৰে আমিও বেছি সহজ সৰল স্বভাৱৰ হ'লে কিছুমান মানুহে আমাক তাকৰি ঘূৰা দি ঘূৰাবলৈ সুযোগ পায় জীৱনত যদি আপোনাক কোনোবাই আঘাত দিছে তেতিয়াহ'লে আপুনি ভাগি নাযাব বা ভাগি নপৰিব সেই আঘাতে আপোনাক দুৰ্বলতাৰ বিপৰীতে অধিক শক্তিশালীহে কৰি তুলিব নিজৰ উন্নতিত যাতে বেলেগৰ ক্ষতি সাধন নকৰে বা বেলেগৰ ক্ষতি নহয় তাক সদায় আমি লক্ষ্য ৰাখিব লাগে আমি বেলেগৰ কথা সমালোচনা কৰাৰ আগতে বা বেলেগৰ দুখ গুণ খুচৰি থকাতকৈ আমি সদায় নিজৰ ব্যক্তিত্বৰ কথা ভাবি চাব লাগে যে আমি কি কৰি আছোঁ যিবোৰ কাম যদি আমি খৰধৰকৈ কৰোঁ তেতিয়া তেনেকুৱা কামত আমি কেতিয়াও সুফল নেপাওঁ আৰু বাৰে বাৰে সেই একেটা কামকে কৰিবলগীয়া হয় সেইকাৰণে আমি বাৰে বাৰে একেটা কামকে কৰাতকৈ অলপ সময় লওক কিন্তু একেবাৰে ভালদৰে কৰিব লাগে এইকেইটা কথাই আপোনালোকৰ জীৱনত নিশ্চয় সহায় কৰিব আশা কৰোঁ ভগৱানৰ কৃপাত সকলোৱে ভালে থাকক সুস্থ থাকক আৰু নিজৰ নিজৰ জীৱন পথত আগুৱাই যাওক আজিলৈ ইমানেই যদি ভিডিঅ'টি ভাল লাগিল তেনে ভিডিঅ'টি লাইক কমেণ্ট শ্বেয়াৰ আৰু এনেধৰণৰ প্ৰেৰণামূলক ভিডিঅ' পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপুনি ফেচবুক পেজত চাই আছে তেন্তে ফেচবুক পেজটো ফ'ল' কৰি দিব জয় হিন্দ জয় অসম